এগৰাকী মহিলাৰ ৰহস্যজনক মৃত্যুক লৈ চাঞ্চল্য ডিব্ৰুগড়ৰ মিলন নগৰৰ নিব্ৰাসী কল্পনা বৰা নামৰ এগৰাকী মহিলাৰ ৰহস্যজনক মৃত্যু মৃত মহিলাগৰাকীৰ দেহত আঘাতৰ চিন স্পষ্ট স্থানীয় ৰাইজ আৰু পৰিয়ালৰ লোকৰ অভিযোগ অনুসৰি স্বামী প্ৰণৱ বৰাই মৰিয়াই মৰিয়াই হত্যা কৰিছে পত্নী কল্পনা বৰা ইতিমধ্যে আৰক্ষীয়ে স্বামী প্ৰণৱ বৰাক প্ৰয়ত্ন কৰি ঘটনাৰ সন্দৰ্ভত তদন্ত আৰম্ভ কৰিছে এগৰাকী মহিলাৰ ৰহস্যজনক মৃত্যুক লৈ চাঞ্চল্য বিৰাজ কৰিছে ডিব্ৰুগড়ত ডিব্ৰুগড়ৰ মিলন নগৰৰ নিব্ৰাসী কল্পনা বৰা নামৰ মহিলাগৰাকীৰ ৰহস্যজনক মৃত্যু মৃত মহিলাগৰাকীৰ দেহত আঘাতৰ চিন স্পষ্ট স্থানীয়ৰ ৰাইজ আৰু পৰিয়ালৰ লোকৰ অভিযোগ অনুসৰি স্বামী প্ৰণৱ বৰাই মৰিয়াই মৰিয়াই হত্যা কৰিছে পত্নী কল্পনা বৰা ইতিমধ্যে আৰক্ষীয়ে স্বামী প্ৰণৱ বৰাক পৰ্যক্ত কৰি ঘটনাৰ সন্দৰ্ভত তদন্ত আৰম্ভ কৰিছে বিবাহতে মানে ইয়ালৈ আহিছে আৰু বিশেষ তাৰমানে ইমান আহা নাই আহে যায় আমাৰ ঘৰলৈও কেতিয়াবা যায় আহে মাজে মাজে শুনি থাকোঁ এই দুয়োজনৰ মাজত মানে দনহাই কাজিয়া হয় আৰু সেই দনহাই কাজিয়া মূলতে যে লাষ্টত এনেকুৱা এটা অৱস্থা হ'ব আমিতো ভবা নাছিলোঁ কথা খুলি তাৰ দেখিব আপুনি মোৰ ভণ্টিহঁতো ইয়াৰ পিছফালে আছিলে আগতে তো ভণ্টিহঁতে মানে দেখি থাকে আৰু দুইটাৰ মাজত দন হয় এই কথাও কৈছোঁ এই দনহাই হয় আৰু দনহাই হোৱাৰ পিছত আকৌ অলপ দেৰি পিছত দুইটাই দেখোন আকৌ মটৰচাইকেল স্কুটিলৈ ওলাই যায় তাৰমানে কোনো ধৰিব নোৱাৰে আৰু এটা কথা বিশেষ মানে কি দুইটা ড্ৰিংকছৰ ওপৰত বেছি হেৰি হৈ গ'ল দুইজনে যদি ড্ৰিংকছ কৰিবলৈ হয় তো কোনো কাৰো কথা নুশুনে দুইটাই ওপৰত যাব বিচাৰে তেনেকুৱা এটা অকণমান উগ্ৰ মানে ল'ৰাটো সেইকাৰণে আমি মানে আমি পিছফালে আছিলোঁ আগতে ৰাতি 3টা বজাতো মানে এতিয়া ক'বলৈ বাধ্য হৈছোঁ আৰু ঢুকালে যেতিয়া কাৰণ মানে তাই দৌৰি থাকে গোটেই ঘৰ সি দৌৰাই ফুৰে মাৰেও লোহাই চোহাইও মাৰি দিয়ে তাইক তাৰপৰা পিছদিনাখনতো তাই আকৌ ধুনীয়াকৈ ওলাই যায় কোনোবাই যদি সোধে তো কি হ'লে এই চকুতে এনেকৈ কৈ ক'লা হৈ থাকে এই নহয় টিউবৱেলৰ হেৰিটো লাগিলে পটকৈ দুখ পালোঁ তাই লুকুৱাই দিয়ে সেইকাৰণে মানুহে কেনেকৈ সুধিব ক'বলৈও বেয়া পায় আৰু মই বায়েক হয়ো মোক নকয় এনেই আগতেতো চব আছিলে পুতেক ছোৱালী আৰু তাহাঁতি দুজন আৰু শাহুৱেকো আগতেই আছিলে তাৰপাছত তাহাঁতৰ এইখন মানে অলপ অশান্তিৰ কাৰণে শাহুৱেকো গুচি গ'ল ইউনিভাৰ্চিটি ককায়েক থাকে তালৈ গুচি গ'ল তাৰপিছত এতিয়া তাহাঁতিৰ ছোৱালীও বিয়া হ'ল ছোৱালী আজি দুবছৰমান আগতে বিয়া হ'ল ইউনিভাৰ্চিটি কুমান চিকালে তাই তাত থাকে ল'ৰাটো বেলেগত ক'ৰবাত কিবা কাম চাম কৰে আৰু সিও নাথাকে ইয়াত এওঁলোকে অকল দুজনে থাকে ইয়াত এতিয়া বৰ্তমান আমিতো এনেই শুনিছোঁহে এতিয়া মানে হঠাতে গধূলি বোলে ঠিকেই আছিলে মানুহে কৈছে আৰু যে গধূলিলৈকে মাত শুনি আছিলোঁ হঠাতে এনেকৈ পৰি আছে ঢুকালে বুলি কৈছে আমিও মানে শুনি চাওক আমি আমাৰ লগত মানে ইমান যোগাযোগ নাথাকে মইতো নাই নাপালোহি নহয় মই বেলেগ এঠাইত আছিলোঁ মই আমি আমাৰ বেলেগ প্ৰগ্ৰেম এটা আছিলে তাত আছিলোঁ তাৰপৰাহে আহিছোঁ কল্পনা বৰা এনেই দত্ত আছিলে এতিয়া বৰা তাই 40 আপ হ'ব আৰু 47 মান এনেকুৱাই হ'ব 50 হোৱা নাই নেকি হা মানুহজনৰ প্ৰণৱ বৰা মানে ওচৰত দেখা বুলি কৈছে মানুহখিনিয়ে ইয়াত আহি আমি যেতিয়া পাইছিলোঁ তেতিয়া মুখত ইয়াত ইয়াত চকুৰ ওচৰত দাগি পোৱা বুলি কৈছে আৰু পেটত কোনোবাই দাগি দেখা বুলি কৈছে তেতিয়া মানুহখিনিতো তেতিয়া নায়েই বৰ্তমান কিন্তু তেনেকৈ দেখা বুলি কৈছে আৰু অঁ মাৰপিট কৰাইছিল ডেফিনেটলি এতিয়া নহ'লে আৰু চকুত ইয়াত দাগিটো এনেইতো নপৰে অঁ আমি অঁ স্পটত আমি কথাখিনি মানে কি আমিও আহি পোৱাত অলপমান হেৰি হ'লতো তেনেকৈ কমপ্লিট ভালকৈ দেখি নাপালোঁ আমি কিন্তু সম্ভৱ ওচৰৰ মানুহে কোনোবাই দেখিছে সম্ভৱ সেইটো কাৰণে ইয়াতো এনেকৈ দাগি পাইছে দুটা ছাইডত পেটতো দাগি পাইছে
মণিপুৰৰ পৰা ৰিপৰ্ট মাইনিং চেণ্টাৰ।